নমস্কাৰ বন্ধুসকল আপোনালোকে যদি গেমাৰ হ'ব বিচাৰিছে বা ইউটিউব চেনেলৰ বাবে এটা যদি স্মাৰ্টফোন ল'ব বুলি ভাবি আছে বা ল'ব তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণ চাব পাৰে এতিয়া কথা হ'ল আমি যদি গেমিং চেনেল খুলিব বিচাৰো তেতিয়াহ'লে এটা গেমিং স্মাৰ্টফোনৰ প্ৰয়োজন হ'ব বা আমি যদি এটা ইউটিউব চেনেল নতুনৰ পৰা আৰম্ভ কৰিব বিচাৰিছো বা ইউটিউব চেনেল আমি আৰম্ভ কৰি দিলো কিন্তু এটা স্মাৰ্টফোনৰ ল'ম ইয়াৰে মাজত তেনেহ'লে আপোনালোকে এটা কাম কৰিব পাৰে এটা স্মাৰ্টফোন নতুন মই আপোনালোকক লঞ্চ হৈছে সেইটো সাজেষ্ট কৰিব বিচাৰিছো কোম্পানীটোৰ নাম হ'ল Poco এতিয়া Pocoৰ আপোনালোকে এটা স্মাৰ্টফোন ল'ব পাৰে Poco X4 Pro 5G Poco X4 Pro 5G ইটো স্মাৰ্টফোন ল'ব পাৰে ইটো আপোনালোকৰ প্ৰাইচটো হ'ব 19000 টকা মানে 20000ৰ ভিতৰত থাকিব ইটো স্মাৰ্টফোনৰ ফেচিলিটিটো মই প্ৰচেছৰটো ভাল দেখিছো আৰু আমাক যিবিলাক প্ৰয়োজন আছে ইউটিউব চেনেল খোলাৰ বাবে কেমেৰাৰ পৰা আপোনালোকৰ অলপ প্ৰচেছৰটো ভাল লাগে কিয়নো প্ৰচেছৰটো ভাল হ'লেহে আমি এডিটিং ভাল কৰিব পাৰিম প্ৰচেছৰটো মই কৈ দিছো স্নেপড্ৰাগনৰ কোৱালকম স্নেপড্ৰাগন 695 5G প্ৰচেছৰ হয় আৰু যদি আপুনি কেমেৰা চাই ইটো আপোনাৰ ৰিয়েৰ কেমেৰা আপোনাৰ পিছৰ ফালে তিনিটা কেমেৰা থাকিব 64 মেগাপিক্সেল প্লাস 8 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল আৰু যিটো ফ্ৰন্ট কেমেৰা মানে সেলফি কেমেৰা সেইটো 16 মেগাপিক্সেলত থাকিব মেইনলি 64 মেগাপিক্সেলটোৱে আমি ভিডিওগ্ৰাফিৰ কাৰণে বা ব্লগিঙৰ কাৰণে বা ফ্ৰন্ট কেমেৰাটো যেনেকৈ মই ইয়াত ভিডিঅ' বনাই আছো সেনেকৈ এইটো ভিডিঅ'ৰ প্ৰয়োজন হয় আৰু আপোনালে বেটাৰীটোৰ প্ৰয়োজন হ'ব মই কৈ আছো বেটাৰীটো 5000 mAhৰ পাব তাৰে ভিতৰত আপোনালোকে 67 আপোনালোকে ফাষ্ট চাৰ্জিং পাব বহুত ফাষ্ট চাৰ্জিং দি দিছে 19000 টকা আৰু ৰেম আৰু ৰমটো কৈ আছো আপোনালোকে 6GB ৰেম পাব 19000 টকাত কিন্তু ৰমটো অলপ কম পাব 64 পাব তাৰে কাৰণে আপোনালোকে এক্সটাৰ্নেল মেমৰি কাৰ্ড কিনি ল'ব লাগিবই 64ত নহ'ব এজন ইউটিউবাৰ কাৰণে 64 কোনো পধ্যে নহয় আপোনালোকে এক্সটাৰ্নেল মেমৰি কাৰ্ড ল'ব লাগিব স্মাৰ্টফোনটোৰ লগত আৰু ডিসপ্লেটো আপোনালোকে এমোলেডে পাব আপোনালোকে কেমেৰা ভাল পাব আপোনালোকে ডিসপ্লে ভাল পাব 120 হাৰ্জ ৰিফ্ৰেছ ৰেট আছে ৰেমটো ঠিকঠাক আছে কিন্তু ৰমটো অলপ ষ্টৰেজ বঢ়িয়া আছে ষ্টৰেজটো অলপ কম আছে আৰু ৰেমটো আপোনাৰ প্ৰচেছৰটো ভাল ইবিলাক ক্ষেত্ৰত এনেকৈ ভাল আছে আপোনাৰ যদি ল'ব বিচাৰে ল'ব পাৰে সেল আৰম্ভ হ'ব 5 এপ্ৰিলৰ পৰা ফ্লিপকাৰ্টত উপলব্ধ হৈছে আপোনালোকে চাই ল'লে হ'ল যদি ভিডিঅ'টো ভাল লাগিছে লাইক সাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব কিবা জানিব থাকিলে কমেন্ট কৰিব ধন্যবাদ